কিন্তু এতিয়ালৈকে কিমান টকা খৰচ কৰিলে আপুনি? পামকণ প্ৰায় 3 লাখ মান ওপৰতে গৈছে আৰু 3 লাখ টকা। এতিয়া ওপৰত টিংটো লগাবলৈ আছে ন? টিংটো বৰ্তমান আজি হৈ যাব। হেল্ল' এভৰিৱান, মিৰাং টিপছ ইউটিউব চেনেললৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি আপোনালোকক দেখুৱাই দিম এজন ফাৰ্মাৰে লোকেল গাহৰি পুহি কেনেদৰে স্বাৱলম্বী হৈ আছে। তেখেতে কিমান দিনৰ পৰা লোকেল গাহৰি পুহি আছে আৰু এতিয়ালৈকে কিমান টকা উপাৰ্জন কৰিলে তাৰ ওপৰত ডিটেইলছ আপোনালোকক আজি মই দেখুৱাই দিম। আপোনালোকে ভিডিঅ'টো লাষ্টলৈকে স্কিপ নকৰাকৈ চাই থাকিব। তেখেতে ডাঙৰকৈ বনাই আছে ফাৰ্মখন। এই ফাৰ্মটো বনাওঁতে কিমান টকা খৰচ কৰিলে গোটেইখিনি সুধিম তেখেতৰ ওচৰত গৈ। আপোনালোকে চাই থাকিব। তেখেতে এজন বহুত হাৰ্ড ৱৰ্কিং পাৰ্চন হয়। তেখেতে বহুত কষ্ট কৰিব পাৰে। এতিয়া তেখেতে নিজৰ পইচা দি এই ফাৰ্মটো বনাই আছে। ফাৰ্মখনো বহুত ধুনীয়াকৈ বনাই আছে, বহুত ডাঙৰকৈ। এতিয়া তেখেতৰ ওচৰত গৈ মই সুধিম কিমান টকা খৰচ কৰিলে আৰু কি তেওঁ কিমান দিনৰ পৰা ফাৰ্ম চলাই আছে, তেখেতক গোটেইখিনি সুধিম। আপোনাক দেখুৱাই দিছোঁ তেখেতৰ বহুত ধুনীয়া ধুনীয়া গাহৰি আছে। এইটো চাওক আপুনি, পোৱালিও এতিয়া আছে, ধেৰ পোৱালি আছে। এতিয়া চাওক এইখিনিকে এতিয়া ফাৰ্মত ভৰাই দিব তেখেতে। এতিয়া বহুত ধুনীয়া ধুনীয়া পোৱালি আছে। এইটো চাব, এইকেইটা হয় বহুত ধুনীয়া লোকেল গাহৰি হয়। নমস্কাৰ। আপুনি যে ইয়াত লোকেল গাহৰি পুহি আছে, কেতিয়াৰ পৰা পুহি আছে? মই প্ৰায় মোৰ মানে 1.5 বছৰমান হ'ল। 1.5 বছৰ। এই ফাৰ্ম মানে মই মানে জেনেৰেলভাৱে নিজৰ ঘৰতে মানে 2টা গাই লৈ পেলাই মানে পুহিলোঁ। পুহি মানে অলপ মানে তাৰ পৰাই মানে লকডাউনৰ যিটো লকডাউন বেমাৰ হৈছিলে, তেতিয়া মানে মই মানে 2টা গাহৰি বাচিছিলে। তাৰ পাছত এই 2টা গাহৰিত মানে প্ৰায় এটা গাহৰি জন্ম হৈছিল 11টা আৰু আনটো গাহৰি জন্ম হৈছিল, পোৱালি দিছিল মানে 8টা। মোটামুটি মই লকডাউনৰ ভিতৰত কম দামৰ ভিতৰতে মানে বিক্ৰী কৰি প্ৰায় 80,000 টকামান পাইছিল। 80,000 টকামান ইনকাম হৈছিল মোৰ। এতিয়া আপোনাৰ ঘৰত এতিয়া কিমান গাহৰি আছে? মোৰ এতিয়া বৰ্তমান মাক 2জনী আছে, তাৰপাছত চেউৰী আপোনাৰ গাভিনী পৰি আছে 2জনী আছে, আৰু পোৱালি মই 8টামান কাচি কৰি থৈছোঁ। তাৰপাছত চেউৰী আছে। মোটামুটি মোৰ মানে এতিয়া 17টামান গাহৰি আছে। 17টামান। আৰু এতিয়া আৰু এজনী জন্ম হৈছে, 8টামান পোৱালি জন্ম দিছিলে। তাৰপাছত 2টামান গৰম লাগি মৰিলে। এতিয়া গাহৰিকেইটাক কি বস্তু খোৱা, মানে দানা হিচাপে? মানে এতিয়া বৰ্তমান মই লোকেল যিটো আমাৰ ধানৰ পৰা থুটো হয়, সেই ভুচিটো খুৱাই আছোঁ। আৰু মই কেতিয়াবা পইচা পালে এই আপোনাৰ গডৰেজৰ মালটো মিক্সিং কৰি পেলাই তাৰপাছত চাউল তেনেকৈ সিজাই দিওঁ, ভাতৰ লগত মিক্সিং কৰি পেলাই দিওঁ। এনেকুৱা। এতিয়া আপুনি যে নতুনকৈ ফাৰ্মটো বনাই আছে ডাঙৰকৈ, এতিয়া এইটো বনাবলৈ কিমান টকা খৰচ কৰিলে আপুনি? মোৰ মানে এতিয়া বৰ্তমান মোৰ 3 লাখ মান ওপৰতে গৈছে আৰু 3 লাখ টকা। এতিয়া ওপৰত টিংটো লগাবলৈ আছে ন? টিংটো বৰ্তমান আজি হৈ যাব আৰু লগাবলৈ আছে। আপুনি কেতিয়া ইয়াত যিটো গাহৰি আপুনি সোমাব ইয়াত? মোৰ মানে আৰু এসপ্তাহৰ পাছত কমপ্লিট হৈ যাব। যিটো লকডাউনত মই মানে আপোনাৰ গাহৰিটো বিক্ৰী কৰি তাৰপাছত মই মানে ডেইলি মাৰ্কেটত মানে বেপাৰ কৰিছিলোঁ, তাতে অলপ ঘটিছিলোঁ। তাৰপাছত এই পইচা মই ভাবিলোঁ এনেকৈ মানে মুকলিকৈ গাহৰি পোহাটো মানে আজিকালি ভাইৰাছৰ দিন হয়, বেমাৰ চেমাৰ লাগিবও পাৰে বুলি মই মানে থিৰাং কৰিলোঁ যে এটা মুকলিকৈ এটা
সিদ্ধান্ত কৰিলোঁ যে ঘৰটো বনাই ধুনীয়াকৈ নিৰাপত্তাভাৱে গাহৰিটো আন কাললৈ যাব নোৱাৰাকৈ মই মানে ব্যৱস্থাটো কৰিম বুলি এই ফাৰ্মখন মই আছুতীয়া ধনেৰে মই নিজৰ আছুতীয়া ধনেৰে মই নিৰ্মাণ কৰি আছোঁ। সম্পূৰ্ণ হোৱা নাই, মোৰ চালিটো আছে আৰু 3টামান প্লাষ্টাৰ ঢালাই। এনেই ৰুমটো কিমানটা বনাইছে ইয়াত? মোৰ মানে মোটামুটি মোৰ 15টা ৰুম আছে। 15টা ৰুম আছে। আৰু এই ঘৰটোৰ দীঘলটো কিমান? মোটামুটি দীঘল আছে আপোনাৰ লংটো আছে 57 আৰু বহলটো আছে 36 বহলটো। আৰু ৰুমকেইটা এই চাইজটো কিমান? ৰুমকেইটা 9x10। 9x10। ইয়াত মানে মাকজনী ৰাখিব ন? ইয়াত মানে মাক দুটাকে ৰাখি দিম। তাৰপাছত পিছত পোৱালি জন্ম দিওঁতে মানে চেপাৰেটকৈ এটাকে ৰখা হ'ব। প্ৰতিটো ৰুমত 3টাকে ৰখা হ'ব। এইটো চাব, পোৱালিকেইটা এতিয়া গাখীৰ খাই আছে মাকৰ পৰা। বহুত ধুনীয়া ধুনীয়া পোৱালি আছে ইয়াত। এইটো চাওক, এজনী ইয়াত শুই আছে। বহুত হেল্ডি হয় গাহৰিকেইটা। আৰু এইজনী এটা হয়। মানে চাওক কিমান ধুনীয়া গাহৰিকেইটা। আৰু এইজনী এটা হয়। এইটো চাওক, এইটো দানা হয় গাহৰিটো খুৱাবৰ কাৰণে। এইটো বইল কৰা হয়। এইটো কিহৰ লগত খুৱায়? এই দানাটো কিহৰ লগত আপুনি খুৱায়? এই দানাটো মানে বৰ্তমান মই মানে এইটো চাউল, তাৰপাছত ইয়াত আপোনাৰ কেঁচা যিকোনো অমিতা, লাও, কেঁচা চব্জিৰ পৰা এইটো মিক্স কৰি মানে বইল কৰি দিয়ে। বইল কৰি এইবিলাক মিক্সিং কৰি পেলাই খুৱাওঁ। এইটো কিমান দিন যাব? এইটো গাহৰি আমাৰ বেছি আছে, 2দিনমান যাব। 2দিনমান। গাহৰি আহাৰটো বেছি, সেইকাৰণে আহাৰটো প্ৰয়োজন বেছি হয়। আপোনালোকে ভিডিঅ'টো চাই যদি ভাল লাগিল, যদি আপোনালোকে মিৰাং টিপছ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু শ্বেয়াৰ কৰিব নাপাহৰিব। লাইক, শ্বেয়াৰ, কমেণ্ট কৰি দিব। থেংক ইউ।